আজি আমি পঢ়িম অসম জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ চৈধ্য নং অধ্যায় পৃথিৱীৰ বিভিন্ন স্তৰ ডিফাৰেণ্ট লেয়াৰ্চ অফ আৰ্ট প্ৰায় চাৰিশ পঞ্চাছ কোটিৰ বছৰ আগতে পৃথিৱীখন সৃষ্টি হৈছিল পৃথিৱীখন সৃষ্টি হৈছিল প্ৰায় চাৰিশ পঞ্চাছ কোটি বছৰ আগতে পৃথিৱীখন সূৰ্যৰ পৰা ছিঙি আহিছিল আৰু পৃথিৱীখন ছিঙি আহিছিল সূৰ্যৰ পৰা পৃথিৱীখন প্ৰথম অৱস্থাত উত্তপটো ঘিচি অৱস্থাত আছিল আৰু পৃথিৱীখন প্ৰথম অৱস্থাত গৰম আছিল লাহে লাহে টাব এৰি দি পৃথিৱীখন চেঁচা আৰু খন হ'বলৈ ধৰিলে আৰু লাহে লাহে টাব এৰি দিয়াৰ পাছত দি খনো আৰু চেচা হ'বলৈ ধৰিলে পৃথিৱীৰ ওপৰত কঠিন পোটৰ পুতুক বুলি কয় আৰু পৃথিৱীৰ একেবাৰে উপৰ্তৰপ্তক আমি কি বুলি কওঁ ভূত আমি ভোটোক বুলি কওঁ বিভিন্ন শক্তিৰ ফলত বহুতো আগ্নেয়গড়ী পদাৰ্থ ভূতক ফালি উদ্গৃণ উদ্ঘৃতিত হৈছিল আগ্নেয়গৰী পদাৰ্থবোৰ ঠাণ্ডা হৈ টান হোৱা চিল হৈছিল আৰু এইবোৰে চিল হৈছিল পৃথিৱীৰ ভিতৰভাগত বা কেন্দ্ৰভাগত আজি উত্তপ্ত লপ থপীয়া অৱস্থাত আছে পৃথিৱীখনৰ অন্তৰ্ভাগত উষ্ণতা প্ৰায় ছয় হাজাৰ ডিগ্ৰী চেলচিয়াছ আৰু পৃথিৱীৰ অন্তৰ্ভাগৰ উষ্ণতা ইয়াৰ উষ্ণতা প্ৰায় ছিক্স থাউজেণ্ড ডিগ্ৰী চেলচিয়াছ পৃথিৱীৰ বিভিন্ন পদাৰ্থৰ সংমিশ্ৰণত গঠিত হৈছে পদাৰ্থবোৰৰ ওপৰত ভিত্তি কৰি পৃথিৱীখনক কেইবাটাও মূৰত ভাগ কৰা হৈছে পৃথিৱীখনত একেবাৰে ওপৰৰ প্ৰায় পঁয়ত্ৰিছৰ পৰা চল্লিছ কিলোমিটাৰ দাঁত তৰপ্ত ভূতক উলিহাৰ আৰু ওপৰত মণ্ডলটো আমি কি বুলি কওঁ ভূতক বুলিহ ভূতকৰ তৰপ্তত মহাদেশ আৰু মহাসাগৰবোৰ আছে আৰু মহাসাগৰ আৰু মহাদেশবোৰ আছে সেই ভূতকতে সেই ওপৰতে ভূতকৰ পৰা পৃথিৱী কেন্দ্ৰলৈ উষ্ণতা বাঢ়ি যায় আৰু ভূতকৰ পৰা যিমান তললৈ যাম উষ্ণতা সিমানেই পৃথিৱী হৈ যাব সেই ইয়াৰ তললৈ কেন্দ্ৰীয় ভাগৰ পদাৰ্থখিনিক মেঘমা বুলি কোৱা হয় আৰু কেন্দ্ৰীয় ভাগৰ যিখিনি পদাৰ্থ আছে সেইখিনি আমি মেঘনা বুলি কওঁ মেঘমা কিবা প্ৰাকৃতিক কাৰণত পৃথিৱীৰ উপৰিভাগত টকৈ ফাট মেলি মেঘমাহ বাহিৰলৈ ওলাই আহে ইয়াকে জলামুখি বা আগ্নিগুৰি বুলি কোৱা হয় আৰু এইখিনি বাহিৰলৈ ওলাই আহিলে ইয়াক আমি আগ্নেগুৰি উৎকীৰন বা আগ্নিগুৰি হোৱা বুলি কোৱা হয় আগ্নেগুৰি উদ্যানৰ ফলত ভিতৰৰ পৰা ওলাই অহা উত্তপ্ত মেঘমাক লাভা বুলি কয় আৰু ইয়াৰ পৰা ওলাই অহা গৰম মেকমাবিলাকক আমি কি বুলি কয় হওঁ লাভা বুলি কওঁ লাভা লাহে লাহে ঠাণ্ডা হৈ ই শিলত পৰিণত হয় আৰু লাভাবোৰ যিবোৰ ওলাই আহে সেইবোৰ লাহে লাহে ঠাণ্ডা হৈ শিলত পৰিণত হয় এনে শিলক আগ্নেয় শিল বুলি কয় আৰু এই শিলবোৰক আমি আগ্নেয় শিল বুলি কওঁ চুৱেছ নামৰ ভূবিজ্ঞানীজনীৰ মতে পৃথিৱীৰ অন্তৰ্ভাগক তিনিটা ভাগত ভাগ কৰাইছে চুৱেছ নামৰ বিজ্ঞানীজনে পৃথিৱী তিনিটা ভাগত ভাগ কৰিছে সেই ভাগকেইটা হৈছিল চিয়াল চীমা আৰু নিফে এইটো হ'ল চিয়াল ওপৰৰ ভাগটো চিয়াল তাৰপিছত চীমা তাৰপিছত একদম ভিতৰৰ ভাগটো নিফে এইকেইটা হ'ল চিমে নিফে আৰু ভূ অন্য ভূ বিজ্ঞানীয়ে সকলে এই ভূতক প্ৰবাৰ আৰু হা বুলিও নামাকৰণ কৰিছে আৰু বেলেগ বেলেগ বিজ্ঞানীয়ে বেলেগ বেলেগ নাম কৰিছে ভূতক হ'ল পৃথিৱীৰ একেবাৰে ওপৰৰ স্তৰটোৰ নাম আৰু ভূতক হ'ল পৃথিৱীৰ একেবাৰে ওপৰৰ স্তৰ নাম হ'ল ভূতক ই আটাইতকৈ পাতল ইয়াৰ ক্ষণত্ব দুই দশমিক সাত পাঁচ আৰু গড় দাঁত বিশ কিলোমিটাৰ ই গ্ৰেভনাইট শিলৰে গঠিত চিলিকা আৰু এলুমিনিয়াম আম উৎপাদ উপাদান প্ৰধানভাৱে পোৱা যায় এই স্তৰ্বক চমুকৈ চিয়াল বুলি কোৱা হয় চিয়াল এছ আই এ এল এছ আই চিলিকন এ এল এলুমিনিয়াম চিয়ালৰ স্তৰ তলৰ স্তৰ তুলনামূলকভাৱে গধুৰ উপাদান পেচাল চিলেৰে গঠিত এই স্তৰ্বক ঘনত্ব তিনি দশমিক একৰ পৰা পাঁচ আৰু দাঁত প্ৰায় ঊনত্ৰিছ হাজাৰ কিলোমিটাৰ এই স্তৰ্বক চিলিকা আৰু মেগনেছিয়ামে পৰিমাণ বেছি থকাৰ বাবে ইয়াক চীমা চীমা বুলি কোৱা হয় চীমা এছ আই চিলিকন এম এ মেগনেছিয়াম কিছুমান ভূবিজ্ঞানে এই স্তৰ্তক প্ৰাব বুলি কয় আৰু কিছুমান বৈজ্ঞানিকে কি বুলি কয় বাৰপাৰ বুলিও কয় চীমা স্তৰৰ পৰা একেবাৰে সোঁতকলৈ থকা স্তৰ্তক আটাইতকৈ গধুৰ উৎপাদনেৰে গঠিত ইটো ভিতৰৰ স্তৰ্ত আটাইতকৈ গধুৰ উপাদানেৰে গঠিত এই উপাদানৰ ভিতৰত নিকেল আৰু লহৰ পাচৰ্যতা অধিক এই স্তৰ খণ্ডত এঘাৰ আৰু তাত প্ৰায় পঁয়ত্ৰিছ হাজাৰ কিলোমিটাৰ এই স্তৰ্বক চমুকৈ নিফে এন আই এফ ই নিকেল আৰু ফেৰাছ বুলি কোৱা হয় পুতকে পৃথিৱীৰ মুঠ আয়তনৰ পাঁচ শতাংশ প্ৰায় আশী শতাংশ আৰু চাৰ্ট স্ত পোন্ধৰ শতাংশ ঠাই আগুৰি আছে